বিজেপির জিলা সভাপতি বিধায়ক হব নোৱাৰিব। দলৰ সাংগঠনিক দায়িত্বত থকা নেতাইও নির্বাচন খেলিব নোৱাৰিব। 26ৰ নির্বাচনলৈ কঠোৰ নিয়মেৰে সাজু অসম বিজেপি। অসম বিজেপিয়ে চলি থকা দলৰ সংগঠন পৰ্বত এই নিয়ম বলবৎ কৰিবলৈ ইতিমধ্যে গ্ৰহণ কৰিছে সিদ্ধান্ত। যে সিদ্ধান্ত বলবৎ হলেই আগৰ দৰে একোগৰাকী জিলা সভাপতিয়ে বিধানসভা নিৰ্বাচনত টিকট পোৱাৰ বাট বন্ধ হ'ব। এই নিয়ম বলবৎ নোহোৱা সময়ত বিধায়ক হোৱা দিগন্ত ঘাটোৱালেই হয়তো হ'ব শেষৰজন বিধায়ক যিয়ে জিলা সভাপতি হৈ নিৰ্বাচনত অৱতীৰ্ণ হৈ বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ সুযোগ লাভ কৰিলে। একেদৰে বিগত 21ৰ নিৰ্বাচনত এই নিয়ম থকাহেঁতেন নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰিলেহেঁতেন ময়ূৰ বৰগোহাঁই, অনিল শইকীয়া, হেমন্ত কলিতা আদি। শিৱসাগৰ জিলা বিজেপিৰ সভাপতি ময়ূৰে নাজিৰাত, কলিয়াবৰ জিলা বিজেপিৰ সভাপতি অনিল শইকীয়াই চামগুৰিত আৰু যোৰহাট বিজেপি সভাপতি হেমন্ত কলিতাই তিতাবৰত নিৰ্বাচন খেলিছিল 2021 চনত। কিন্তু এইবাৰ নহ'ব। মুখ্যমন্ত্ৰীয়ে 2026 সাপেক্ষে এই কথা স্পষ্টভাৱে কৈ দিছে। দল সভাপতি, জিলা সভাপতি, এই দুইটা সভাপতি আমি এনেকে নিৰ্বাচন কৰিব লাগিব যিসকলে আগন্তুক বিধানসভাত নিজে প্ৰাৰ্থী নহয়। অৰ্থাৎ বিকল্প দুটা, আপুনি যদি জিলা সভাপতি হ'ব বিচাৰিছে তেনেহ'লে আপুনি বিধায়ক হোৱাৰ মন বাদ দিব লাগিব, আৰু যদি আপোনাৰ বিধায়ক হোৱাৰ মন আছে তেনেহ'লে জিলা সভাপতিৰ দৰে গুৰুত্বপূৰ্ণ পদবীত আপুনি অধিষ্ঠিত হ'ব নোৱাৰিব। অকল জিলাৰ ক্ষেত্ৰতে নহয়, ৰাজ্যিক সমিতিৰ ক্ষেত্ৰতো সমানেই প্ৰযোজ্য হ'ব এই নিয়ম। এই সত্যৰে এতিয়া আগবাঢ়িছে অসম বিজেপি। 30 নৱেম্বৰ পৰ্যন্ত বিজেপিৰ বুথসমূহৰ গঠন সমাপ্ত হ'ব। ডিসেম্বৰত গঠন হ'ব বিজেপিৰ মণ্ডল আৰু জিলা সমিতি, আৰু মণ্ডল জিলাসমূহৰ সভাপতি নিযুক্তি দিবলৈ যোৱাৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ এই ঘোষণাই জোকাৰি পেলাইছে বিজেপিৰ ভিতৰ চৰা। এনেকুৱাও হৈছেগৈ যে জিলা সভাপতি হ'বলৈ অমান্তি হৈছে জিলা পৰ্যায়ৰ নেতা। অকল জিলাৰ ক্ষেত্ৰতেই এই নিয়ম নহয়, ৰাজ্যিক সমিতিটো সভাপতিক বাদ দি সকলোৰে বাবে বলবৎ হ'ব এই নিয়ম। যদিহে এয়াই হয়, সাধাৰণ সম্পাদক বিধায়ক হোৱা দীপ্তৰঞ্জন শৰ্মাই হয়তো শেষৰজন বিধায়ক হ'ব বিজেপিত। অৱশ্যে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱাত নাথাকিব কোনো বাধা। যি সভাপতিজন সাধাৰণতে এনেকুৱা মানুহ হয়, তেখেত নিৰ্বাচন খেলা মানুহেই হয়, কিন্তু জিলা সভাপতি, মণ্ডল সভাপতি তেওঁলোকে MLA ইলেকশ্যন খেলিব নোৱাৰিব, MP ইলেকশ্যন খেলিব পাৰিব। মুখ্যমন্ত্ৰীৰ এই ঘোষণাক সমৰ্থন জনাইছে মন্ত্ৰী ৰঞ্জিত দাসে। কমিটি ডাঙৰীয়া কৈছে কি, যিসকলে জিলা সভাপতি বা মণ্ডল সভাপতি তেওঁলোকে যদি বিধানসভা নিৰ্বাচনত অংশগ্ৰহণ কৰাৰ ইচ্ছা যদি আছে তেতিয়াহ'লে এই দায়িত্বটো নোলোৱাই ভাল বুলি কৈছে। কাৰণ কিয়, তেখেতে এই দায়িত্বটো লৈ পেলাই তেওঁ MLA কেনেকৈ হ'ব সেইটোহে চিন্তা কৰিব। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো সিদ্ধান্ত দিছে সেইটো সুন্দৰ এটা তেওঁ সিদ্ধান্ত দিছে, বা তেওঁ যিটো আহ্বান জনাইছে এই আহ্বানক আমি সকলোৱে সঁহাৰি জনাইছোঁ আৰু মই ব্যক্তিগতভাৱে এইটো পূৰ্ণ সমৰ্থন জনাইছোঁ। 30 নৱেম্বৰত বিজেপিৰ সাংগঠনিক বৈঠক, হয়তো এই বৈঠকতে দলীয় নেতাৰ দাবী আপত্তিসমূহ শুনিব মুখ্যমন্ত্ৰী আৰু ৰাজ্যিক সভাপতিয়ে। কিন্তু এই নিয়ম দলত বলবৎ কৰিবলৈ মুখ্যমন্ত্ৰী যে বদ্ধপৰিকৰ সেই কথা ইতিমধ্যেই স্পষ্ট হৈছে মুখ্যমন্ত্ৰীৰ বক্তব্যত। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।